বন্ধ কৰি একাউণ্ট আপোনালোকৰ SBI অনলাইন এইটো অপশ্যন আহিব লাগিব ষ্টেট বেংক অফ ইণ্ডিয়া মই লিংক দি দিছোঁ ভিডিঅ'ৰ তলত তাতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইণ্টাৰনেট বেংকিঙত লগইন কৰি ল'ব লগইনত ক্লিক কৰাৰ পিছত আপোনালোকৰ কণ্টিনিউ লগইনত ক্লিক কৰিব তাৰপিছত আপোনালোকৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড দি ইয়াতে লগইন কৰি ল'ব মই মোৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড দি ইয়াতে লগইন কৰি আপোনালোকক দেখুৱাই আছোঁ নতুন এটিএমৰ কাৰণে আমি কেনেকৈ ঘৰত বহি অনলাইন আবেদন কৰিব পাৰোঁ আপোনালোকে যদি গম নাপায় যে কেনেকৈ ইণ্টাৰনেট বেংকিঙৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড বনাব লাগে তেনেহ'লে মোক কমেণ্ট কৰি জনাব মই দেখুৱাই দিম কেনেকৈ ইণ্টাৰনেট বেংকিঙৰ ইউজাৰ নেম আৰু পাছৱৰ্ড ঘৰত বহি আমি বনাব পাৰোঁ আৰু এই ভিডিঅ'খন ভাল লাগিলে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'খন লাইক কৰি দিব ইণ্টাৰনেট বেংকিঙত লগইন কৰাৰ পিছত আপোনালোকে চাব ইয়াতে ই সাৰ্ভিস বুলি লিখা আছে তাতে মাউচখন ল'লে আপোনালোকে চাব এটিএম সাৰ্ভিস বুলি লিখা আছে এটিএম কাৰ্ড তাতে ক্লিক কৰি দিব তাৰপিছত চাব ৰিকুৱেষ্ট এটিএম ডেবিট কাৰ্ড ইয়াতে ক্লিক কৰি দিব তাৰপিছত ইয়াতে চাব ইউজিং ওৱান টাইম পাছৱৰ্ড আৰু এটা অপশ্যন থাকিব ইউজিং প্ৰফাইল পাছৱৰ্ড ওকে এই দুটাৰ পৰা আপুনি যিকোনো এটা অপশ্যন সিলেক্ট কৰি ল'ব মই ইউজিং ওৱান টাইম পাছৱৰ্ড সিলেক্ট কৰি ল'লোঁ ওকে এইটো সিলেক্ট কৰাৰ পিছত আপোনালোকৰ মোবাইলত এটা OTP আহিব মই দেখুৱাই আছোঁ আপোনালোকক যেতিয়া সিলেক্ট কৰিব তেতিয়া আপোনালোকৰ মোবাইলত এটা OTP আহিব এইখন OTP ইয়াতে এণ্টাৰ কৰিব লাগিব মই OTPখন এণ্টাৰ কৰি সাবমিটত ক্লিক কৰি আপোনালোকক দেখুৱাই আছোঁ চাব ইয়াতে আপোনালোকৰ একাউণ্ট নম্বৰটো আহি যাব আপোনালোকে চাব এনেকুৱা ইণ্টাৰফেচ আহিব সিম্পল আপোনালোকৰ একাউণ্টত এটা ক্লিক মাৰ্ক থাকিব এটা চাই আছে ওকে তাৰপিছত আপোনালোকে একো কৰিব নালাগে তলত আহিব অলপ মই দেখুৱাই আছোঁ আপোনালোকক নেম অফ দ্য কাৰ্ড ইয়াতে আপোনালোকে এটিএম কাৰ্ডৰ যিখন নাম বিচাৰে এইখন নাম ইয়াতে দিব পাৰে তাৰপিছত আপোনালোকৰ কাৰ্ডখন কেনেকুৱা টাইপৰ কাৰ্ড লাগে ইয়াতে সিলেক্ট কৰিব তাৰপিছত আই একচেপ্ট দ্য টাৰ্ম এণ্ড কণ্ডিশ্যন ইয়াতে ক্লিক কৰি দিব ওকে তাৰপিছত সাবমিটত ক্লিক কৰি দিব যেতিয়া আপোনালোকে সাবমিটত ক্লিক কৰিব তাৰপিছত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব আপোনালোকে সিম্পল আৰু এবাৰ সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পিছত চাব আপোনালোকৰ এটিএম কাৰ্ডৰ অৰ্ডাৰ হৈ গৈছে অলৰেডি 7 দিনৰ পৰা 8 দিনৰ ভিতৰত আপোনালোকৰ ঘৰলৈ এইখন পঠুৱাই দিয়া হ'ব ওকে যিখন আপোনালোকৰ বেংকত আপোনালোকৰ প্ৰেজেণ্ট এড্ৰেছ দিছিল ফৰ্ম ফিল আপৰ সময়ত সেইখন এড্ৰেছত পঠুৱাই দিয়া হ'ব তো আজিৰ ভিডিঅ' এইখনেই ভিডিঅ'খন ভাল লাগিলে চেনেলখন ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'খন শ্বেয়াৰ কৰি দিব থেংক ইউ